এক তাৰিখত চাওক এক তাৰিখৰ নিশা মোৰ শালপতিৰ ল'ৰাটোৱে ফোন কৰিছিলে ফোন কৰিছিলে যে মোৰ ফোনটোত ৰিচিভ নহ'ল বাৰু মাহীয়েকৰ ফোনটো ৰিচিভ হ'ল তেতিয়া কৈছিলে যে আমাৰ দেউতা নাই দেউতা নাই আপোনালোকে সোনকালে আহক তেতিয়া প্ৰায় এক বাজি গৈছে আৰু তাৰপৰা আমি লগে লগে উঠি ল'ৰা মোৰ মাইকী মানুহ আৰু ছোৱালী লৈ মই চিধা গুচি গ'লোঁ গৈ যাওঁতে ঘটা পোৱাৰ পৰা পোনে সোমাওঁতে ইটা খুলি কালভাড়াটো পায়েই তাতে মই এখন গাড়ী লগ পাইছিলোঁ হয় গাড়ীখনে মোক সুধিছে ঢকুৱাখানা কিনি যায় ঢকুৱাখানা কিনি যায় বুলি ক'লে মোক এয়া পালেই আৰু অলপ গৈ বাঁহতে ঘূৰি দিলে ঢকুৱাখানা পাব সেইবুলি কৈ মই গুচি গ'লোঁ জেগালৈ গৈ তাত জেগা পাইছোঁগৈ ওচৰ চুবুৰীয়া মানুহ চানুহ গোট খাই আছে কন্দা কটা হুলস্থুল হৈ আছে তাৰপিছতে ময়ো তেনেকৈ ঠিক ছাইডতে বহি কথাখিনি গম পালোঁৱেই এনেকুৱা তেনেকুৱা ঘটনা হৈছে বুলি কথাখিনি গম পাই মই তাতে বহি আছোঁ আৰু তাৰপিছতে ৰাতিপুৱা পুলিচ চলিছ যেতিয়া গৈছে ঘটনাস্থলীতে গৈছোঁ বস্তুখিনি দেখিছোঁ বাৰু সেই তেনে তেনেকুৱা কথা আৰু আৰু মানে বাকী হৰ যেতিয়া আনে শৰ আনি এডোখৰ দিছে আমি জ্বলোৱাটো মই অংশগ্ৰহণ কৰিছোঁ সকাম নিকাম পতাৰ পাছত মই ঘৰলৈ আহিছোঁ ৰঙৰ গাড়ীখন গাড়ীখন অলপ কলা ৰঙৰ আছিলে ক'লা মানে এতিয়া ছাই ৰঙৰ এনে আজিকালি ক'লা ছাই ৰঙৰ এনেকুৱা থাকে নহয় ঠিক অকণমান আমি ক'লা ৰঙৰ সোপায় ছাই ৰঙৰ সোপায় গাড়ীখনৰ কি মানে নাম্বাৰ প্লেট চাম্বাৰ প্লেট মই একো চোৱা নাই মোৰ লক্ষ্যস্থান বেলেগ মাইকী মানুহ কান্দি আছে তেনেকৈ আৰু গৈছে তাৰপৰা যিটো ল'ৰাই সুধিছে সেইটো বেছি বয়সীয় ল'ৰা নহয় বাৰু চিনিয়ে পাওঁ বিছ বাইছ বছৰীয়া ল'ৰা হ'ব বুলি ভাবিছোঁ সুধিছে আৰু বৰষুণ দি আছে গাঁৱৰ বৰষুণ দি আছে এতিয়া আপোনাৰ সেই গাড়ীখনৰ ওপৰত সন্দেহ হয় নেকি গাড়ীখনৰ ওপৰত মই এক প্ৰকাৰ মই সন্দেহ বুলি ক'বও নোৱাৰোঁ কাৰণ হ'বও পাৰে নহ'বও পাৰে নহ'লেও আকৌ সমস্যা হয় গতিকে গাড়ীখন যিহেতু আপোনাৰ যদি ঢকুৱাখানা হ'লহেঁতেন তেওঁলোকেতো ঢকুৱাখানাখিনি পায় গতিকে তেওঁলোকে এই নিশাখন ঢকুখনে কিনি যায় বুলি সুধিলে সেই কথাটো পৰা আপোনালোকৰ সন্দেহ নহয়নে সেই মানুহখিনি বাহিৰত মই এতিয়া বিশেষকৈ এইটো কথা মানে সন্দেহ হৈছে বুলি ক'ব নোৱাৰোঁ কিয়নো যদি নহয় নিৰিজনৰ পানী এনেই বেলেগ মানুহ অসুবিধা হ'ব পাৰে আৰু মই সেইটো চোৱাও নাই গাড়ী নম্বৰ প্লেটো চোৱা নাই ইমান আমাৰ ৰ'বলৈও সময় নাই চিধা আমি গুচি গৈছোঁ খুব মানে এক মিনিট সময় কথা পাতিছোঁ এক মিনিট এক মিনিট সময় পতাই নাই তেওঁলোকে সুধিহে আৰু আপুনি কেনেকৈ গম পালে এইখিনি একেখিনি কথাই কেনেকৈ গম পালে কোনে ফোন কৰিলে কি কৰিলে কি নকৰিলে সেইখিনি সুধিছে আৰু মই ক স্পষ্ট দি যেনে কৈছোঁ তেনেকৈ কৈ দিছোঁ এতিয়া কাৰ মনত কি আছে মই কিন্তু সেইটো স্পষ্ট ক'ব নোৱাৰিম মই ভাল বুলি ক'লেও নহ'ব এতিয়া প্ৰশাসনে যেতিয়া সুনীল গগৈ হত্যাকাৰী বুলি ক'লেই নিউজেও কোৱাৰ পাছতে আমি গম পাওঁ গোটেই কথাটো যে ওল্টা সেইটোৱে সেইটো কথা আৰু নহয় এতিয়া ধৰি লওক আপুনি এইটো পাইছে নহয় বিভিন্ন সামাজিক কাম কাজৰ লগত জড়িত আছিল বুলি ৰাইজেও কয় ৰাইজে কোৱা শুনি গম পাইছোঁ আৰু ৰাইজে কয় যে এইটো বিভিন্ন সামাজিক কাম কাজত জড়িত আছিল বুলি আপোনাক ভাল প্ৰতি আপোনাক জনাইছিলে নেকি যে এই যে আপোনাৰ যিটো ধূনতিগ্ৰস্ত ঠিকাদাৰসকলে যে তেওঁক ভাবুকি দিছিল যে এই যে জয়ন্ত গোস্বামীকে ধৰাই দিছিল তাৰপিছত তেওঁ কিবা ভাবুকি অহা বুলি কৈছিলে নেকি আপুনি মোক সেইবোৰ কোৱা নাই সেইবোৰ কিন্তু মোক কোৱা নাই আপুনি শেষ কেতিয়া লগ কৈছে তেওঁক মই শেষ সেই ষুবাৰলৈ যাওঁতে এদিন দহ পোন্ধৰ মিনিট বিছ মিনিট মানে ওচৰত থৈ আহ এইটো তাৰিখটো মই সঠিককৈ পোন ত্ৰিছ একত্ৰিছৰ ভিতৰত হ'ব মই পাহৰি গৈছোঁ কিন্তু সেই সময়তে সেই বিছ পঁচিছ মিনিট লগ পাইছোঁ তাৰপৰা আমি শহুৰ ঘৰলৈ গৈছিলোঁ বাৰু